হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেলছৰ নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে মানুহ বিহু আৰু সকলোকে মানুহ বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু আজি ভিডিঅ'টো একেবাৰে সম্পূৰ্ণকৈ আপোনালোকে চাই থাকিব। আজি অলপ ধামাকা হ'ব গৈ আছে, যিহেতু কালি গৰু বিহুৰ ভিডিঅ'টো আপোনালোকে মৰম দিছে আৰু এইটোও চাব সকলোৱে। ফ্ৰেণ্ডছ, এয়াই হৈছে দৈ গুড় চিৰা আল্টিমেট একেবাৰে। চ' ফ্ৰেণ্ডছ, আমাৰ ঘৰত কণমানি কণমানি ভণ্টিহঁতে নাচিব আহিছে আৰু আপোনালোকেও অলপ উপভোগ কৰক। ফ্ৰেণ্ডছ, পহিলা বহাগৰ দিনাই গৰখীয়া গোসাঁই থানত বহু ভক্তৰ সমাগম ঘটিছে। আহিছোঁ গৰখীয়া গোসাঁই থানত আৰু মোৰ লগত আছে ৰঞ্জন ভাই, অসমৰ যুৱক। হাই গাইজ, আৰু এজন আহিছে অসম, ওৱান এণ্ড অনলি অসমৰ ৰিপুন, দুয়োজন আহিছে আপোনালোকক দেখাই আছে। ৰিপুন দা, হেল্ল' হেল্ল' হেপি বিহু, হেপি বিহু, আৰু এইফালে লগ পাই খুবেই ভাল লাগিল। সেইদিনাখন বিকাশ দাক মানে পপ কলা ঢালিছিল, এইজনে আছিল গৌৰৱ। আমি মাতিলে আহে, বেলেগে মাতিলে নাহে। চাই আপোনালোকে কেনে পালে জনাব। শ্বৰ্ট ভিডিঅ' হয় আৰু এইফালে গাড়ী চাড়ি লৈ ঘৰত যাওঁ আৰু নতুন এটা ভিডিঅ' অতি সোনকালে আহি আছে। চ' নতুনকৈ যদি ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কমেণ্ট শ্বেয়াৰ নকৰাকৈ নাথাকিব। চ'